নাজিৰাত অব্যাহত আছে অবৈধ কয়লাৰ ৰমৰমীয়া ব্যৱসায়। দৈনিক বৃদ্ধি পাইছে অবৈধ কয়লাৰ ডিপু। এইবাৰ কেৱল মাত্ৰ গেলেকী অথবা বিহুবৰ নহয়, এইবাৰ মাঘেৰিটা কয়লা আহি পাইছে নাজিৰাত। কিয় ইমান সৰবৰাহ হৈছে এই অবৈধ কয়লা? শাসকীয় দলৰ কোন কোন মন্ত্ৰী বিধায়ক জড়িত হৈ আছে এই কয়লা ব্যৱসায়ৰ লগত এক ডাঙৰ প্ৰশ্ন। আমাৰ হাতত আহি পৰিছে এখন দীঘল তালিকা। আমি পাটকাই টিভিত একাদিক্ৰমে দেখাই যাম প্ৰতিজন ব্যক্তিৰ অন্তৰ্নিহিত কলা অধ্যায়। এই দৃশ্য শিৱসাগৰ হাঁহচৰাৰ মাঘেৰিটাৰ পৰা অবৈধভাৱে আনি অভাৰলোডিং কয়লাৰ গাড়ী এনেদৰে বাগৰি পৰিছে পথৰ দাঁতিত। এয়াই হৈছে প্ৰকৃত ৰহস্য। যি দৃশ্য দেখি আপুনি ভাবিবলৈ বাধ্য হৈ পৰিব, এনেকৈয়ে প্ৰকৃততে চলি আছে নেকি অবৈধ কয়লাৰ ব্যৱসায়? এটা গুৰুত্বপূৰ্ণ বিষয় যে এই অবৈধ কয়লা সৰবৰাহ কৰাৰ ফলত যি প্ৰদূষণৰ সৃষ্টি হয় এই পথেৰে যোৱা প্ৰতিজন ব্যক্তিসকলে বুজিব পাৰিছে, কেৱল মাত্ৰ বুজি পোৱা নাই শিৱসাগৰ তথা নাজিৰা প্ৰশাসনে। কিয়? ব্যুৰ' ৰিপৰ্ট, পাটকাই টিভি।